নমস্কাৰ, মই পাৰ্থ। এটা তিনি ছেকেণ্ডৰ ভিডিঅ', যি তিনি ছেকেণ্ডৰ ভিডিঅ'ই আপোনাৰ মনটো ভৰাই তুলিব। সৰস্বতী পূজাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে একাংশই পোচাকক লৈ ছ'চিয়েল মিডিয়া উত্তাল কৰি তুলিছে। এক কথাত, যুৱতীসকলৰ পোচাকক লৈ ছ'চিয়েল মিডিয়াত সমালোচনা হৈছে, ক্ৰিয়া প্ৰতিক্ৰিয়া হৈছে। কিন্তু যি সময়ত সেই সমালোচনা হৈছে, সেই সময়ছোৱাত এগৰাকী মৰম লগা কণমানিৰ এটা বিশেষ ভিডিঅ'ই ছ'চিয়েল মিডিয়াত বিশেষকৈ চৰ্চা লাভ কৰিছে। ভিডিঅ'টো হৈছে গোৱালপাৰা জিলাৰ ধূপধৰাৰ অম্পুক শাকুজুলি প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণৰ ভিডিঅ'। প্ৰধান শিক্ষক নৱৰাভাক এগৰাকী মৰম লগা কণমানিয়ে সৰস্বতী পূজাৰ দিনাই সেৱা কৰিছে, যিটো ভিডিঅ' এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। সেই তিনি ছেকেণ্ডৰ ভিডিঅ' আৰু আপুনিও উপভোগ কৰক, যি তিনি ছেকেণ্ডৰ ভিডিঅ'ই আপোনাৰ মনটো সঁচাকৈ ভৰাই তুলিব।